নমস্কাৰ মোৰ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি ওলাইছোঁ আমি এফালে গাঁৱলৈ আমাৰ গাঁৱৰ ঘৰলৈ ওলাইছোঁ গতিকে আপোনালোকে আমাৰ গাঁৱৰ ঘৰৰ পৰিৱেশ দেখাম বোলক এইয়া আমি আহি আছোঁ ক'ত আহি আছোঁ মই কি জানো ক'ৰ পালোহি সেইটো কাম গাড়ী আমি আহিছোঁ আমাৰ গাঁৱলৈ আমি আহি পাই গলোহি ঘৰ আমাৰ গাঁও ঘৰ পাই গলোহি আহি শিলিখা খামগে শিলিখা ইয়াত আছে আমাৰ মস্ত শিলিখা ওপৰত মস্ত শিলিখা গছৰ পৰা আৰু আমাৰ ইয়াত কি কি আছে আমি দেখাম এতিয়া আমাৰ এখন গাই ঘৰ আৰু আৰু আমাৰ এখন মানে গাহৰি ফাৰ্ম আছে আপোনালোকক দেখাম আহক এজনী যে প্ৰেগনেণ্ট হৈ আছে সেইবুলি এইবিলাক দেখা যাব যাব নাই যাবলৈ দিব নালাগে সেইফালে এজনী আছে এইফালে এটা মতা আছে এইটো এইফালে এইটো এটা এইটো এটা মতা হয় এইটো এইফালে আছে এইটো এইটো মতা হয় সি বহুত ডাঙৰ সেইটো কমচে কম 2 কুইণ্টেলমান আছে আৰু এইফালে পোৱালিও আছে আমাৰ পোৱালি মুঠতে লগ লাগি আমাৰ কেইটা আছে 42টামান আছে লগ লাগি এইখিনি আৰু এটা আছে এইটো এটা সেইটো অকণমান দেখিব আপোনালোকে অকণমান বাহিৰত আহক এখন আমাৰ পিতাই ভাগৰ জাতিলাও চাওঁ এইটো দেখিছে এইটো জাতিলাও এইটো লেভেল লাগিছে সিফালে লাগিছে সিফালেও আছে আৰু লাও আছে সিফালে বোলা বোল মই আগেকৈ যাওঁ কেমেৰা পিছত দিছা সেইফালে মূলাৰ বাগান দেখাম আৰু আগালো মোজা নাই বিনা এখন আমার স্কুল
দেখা দে স্কুলখন বলে এখন স্কুল এখন এখন আমা আসলে এখন স্কুলখন আমাৰ এই স্কুলখন যিটো তাত বহিছে মানে এখন সেই মাটি ডোখৰ এডোখৰ আমাৰ এডোখৰ আমাৰ মাটি সেই পিতাই মানে আমাৰ শাহু শহু দেউতাই মানে এইটো মাটিডোখৰ দান দিলে মানে সেইটো ফ্ৰণ্টত আমাৰ ঘৰটো এইটো মানে এডোখৰত মাটিডোখৰ দান দিলে এখন এডোখৰ আমাৰ মাটিয়ে সেই স্কুলখন মানে এইটো বহিছে এতিয়া এইখিনি গুমধান দেখাই দে গুমধানখিনি এইখিনি গুমধান এইখিনি সৰিয়হ আৰু ইফালে আৰু আছে এইবোৰ খেতি কৰি আছে সৰু সৰু হৈ আছে মূলা ঢেউৰা মূলা ঢেৰুৱা বেগনা নাই লগা সেয়া আলু খেতি এয়া আমাৰ আলু খেতি এইখিনি মূলা এইদৰে মূলা খেতি সেইফালে আছে আমাৰ বগৰী বাগান সেইখিনি আমাৰ বগৰীখিনি বহুত লগাইছিলে বিলাহী বৰষুণ দিলে যে বেয়া হৈ গ'ল আহক এবাৰ আপোনাক দেখুৱাম আপোনালোকক দেখুৱাম এবাৰ আমাৰ বিলাতী বগৰীৰ বাগান বিলাতী বগৰী যিটো নেকি বজাৰত কিনিবলৈ পায় সেইটো আমি ঘৰতে লগাইছো বিলাতী বগৰী এইয়া বিলাতী বগৰী লাগিছে আৰু গোটেইখিনিতে লাগিছে ঢেৰ লাগিছে বিলাতী বগৰী সিফালেও আছে এইটো আমাৰ বিলাতী বগৰী টেষ্টি এইটো খাবলৈ ভাল হৈছে অকণ
বগৰী বাগান ৰাখামে অকমান খা হেল্ল' ভাই এটা অ বৰা এ কুকুৰ নামটো কি আছিলে আঁকলি কুলি কুলি আঁকলি ওই জাপ মাৰি দিছে যে গাতে বতৰ বেয়া বৰষুণ দিছে ঘুগুনি খোৱা নেকি ঘুগুনি ইয়াতে পায় নি তুমি খাবা মমা বৰ ধুনীয়া চাপল নিছে নিয়ে নে নিনিয়ে কেনেকুৱা পাঁচটা হওঁ অলপ গৰম কৰিলে খাই ভাল পাওঁ আমি এফালে অহালে ভাল আছিলে ন যাবলগীয়া হ'ল ঘৰলৈ ঘৰৰ পৰা যাব লাগিব।